এইটো আমাৰ বি ফাইভ এম হয়। বি ফাইভ এমত খুব ডাঙৰ প্ৰব্লেম হৈ আছে, এইখিনি বস্তু আমাৰ বহুত চাপৰ। তাৰপিছত বি ফাইভ এম আহি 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 ইয়াতে পানীটো ইপিনে পথাৰত বৈ যায়, এইপিনে পথাৰত বৈ যায় আৰু ইপিনে নাযায়। ইপিনে গ'লে ডাউন ষ্ট্ৰীমত ধুনীয়াকৈ আপোনাৰ ইপিৰাক বনোৱা হৈছিলে। ইপিৰাকটো বহুত সেই মানুহজনৰ কাষৰ ইকুইডাক, ইয়াতে মানুহজন সিপিনে খোজকাঢ়ি পাৰ হৈ যাব। সেইটো ইকুইডাকৰ কাৰণে এতিয়া আমাৰ ওখ হোৱাৰ কাৰণে পানী নোযোৱা হৈ গৈছে, পানীটো ইয়াতে পণ্ডিং হৈ ইপিনে ভাঙি গ'ল। এইটো আমাৰ বি ফাইভখন, নহ'লে পানীটো খুব ধুনীয়াকৈ আহি আছিলে। এইটো যিমান পাৰে সোনকালে বনাব লাগে।